ভাল ভন্টি বিয়াৰ কাৰণে বহুত ব্যস্ত হৈ আছোঁ, একো ব্লগ দিব পৰা নাই। আজি আপোনালোকক অন্য এটা ব্লগ লৈ আহিছোঁ। আজি আমাৰ ভণ্টি আত্মকলা আছে, তাৰে মানে যোগাৰ চলি আছে। আহক আপোনালোকক দেখাই যাওঁ আমি কেনেকৈ যোগাৰ কৰি আছোঁ। ৰেডি হৈ গ'লোঁ, এতিয়া দৰা কইনা আমাৰ ঘৰলৈ আহি আছে, আত্মকলা খাবলৈ আহি আছে। এতিয়া আমি অলৰেডি ৰেডি হৈ গ'লোঁ, মাও ৰেডি হৈ আছে, মা তোমাৰ দিদি ৰেডি হৈ আছে, আজি মাজু যোৱা আহি আছে, মাছৰ তৰকাৰী, শুকান ভাজি, বিলাহী দহ, বেঙেনা, পনীৰ আৰু এন পাপৰ আনপিত ৰেডি কৰিলোঁ। এতিয়া আমি খাবলৈ ভাজো হ'ম আৰু।
কেৰাহীত তুলি দিলে বিচাৰি দিয়া 50 টকা